এভৰিৱান নমস্কাৰ জনাই মোৰ অন্য এটা ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আৰু আজিৰ ভিডিঅ'টোত আপোনালোকে বেক কেমেৰাৰে মই ভিডিঅ'টো কৰিছোঁ ফেচ কেম ভিডিঅ' নহয় এই ভিডিঅ'টোত অনলি গলপতাৰ কালেকশ্যন দেখুৱাব ওলাইছোঁ আৰু এই গলপতাসমূহ আপোনালোকে ল'বৰ কাৰণে অনলি 350 পে' কৰিলে দুটা কালেকশ্যন পাব আপোনালোকৰ নিজৰ ইচ্ছাত যিকোনো দুটা কালেকশ্যন ল'ব পাৰিব গতিকে এতিয়া কালেকশ্যনসমূহ দেখুৱাবৰ কাৰণে আৰম্ভ কৰোঁ যিটোৱে ভাল লাগে স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছএপত মেছেজ কৰিব প্ৰথম কালেকশ্যনটো চাওক বৰ ধুনীয়া এটা লিভ ডিজাইনৰ কালেকশ্যন হয় এইটো ব্লেক কালাৰত আছে আৰু ইয়াৰিংছটো দেখিছেনে বিৰাট ধুনীয়া হেংগিঙত থাকিব বহুতে এই কালেকশ্যনটো বিচাৰি আছিলে সিম্পল কালেকশ্যন কিন্তু বহুত মৰম লগা হয় ইয়াৰ কালাৰ অপশ্যন আছে কালাৰ অপশ্যন কেইটা মই দেখুৱাই গৈ থাকিম যিকোনো দুটা ল'লে আপোনালোকে 350 টকা শ্বিপিং ফ্ৰীত পাব ইয়াৰ কালাৰ অপশ্যন আছে এইটো আহিব ৰেড কালাৰ এইটো ৰেড কালাৰত আছে যদি এইটো ভাল লাগে এইটো স্ক্ৰীনশ্বট ল'ব যদি ৰেডটো ভাল লাগে ৰেডটো ল'ব আৰু আপোনালোকৰ নিজৰ ইচ্ছামতে যিটোৱে ডিজাইন লাগে সেইটোৱে ল'ব পাৰিব এইটো আহিব মেৰুন কালাৰত এইটো মেৰুন কালাৰত আহিব মই আকৌ এবাৰ তিনিটা সেট দেখুৱাই দিছোঁ এই তিনিটা সেট মই আকৌ এবাৰ দেখুৱাই আছোঁ যিটো ভাল লাগে স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছএপত মেছেজ কৰিব এইবাৰ নেক্সট কালেকশ্যনটো দেখুৱাই আছোঁ এইটো এটা খুব মৰম লগা কালেকশ্যন হয় দেখিছেনে ডিজাইনটো বিৰাট ধুনীয়াকৈ এনেকৈ চেইন চিষ্টেমত আছে তলত আকৌ লটকন দি আছে লটাছ ডিজাইন ইয়াৰিংছৰো তেনেকৈ থাকিব ব্ৰাইড হিচাপে যদি পিন্ধিম বুলি ভাবে এডাল গলপতা লৈ থ'ব পাৰিব মাত্ৰ 350 টকা দুডাল গলপতা থাকিব আৰু শ্বিপিং ফ্ৰী থাকিব ধুনীয়াকৈ টাৰ্চেলো থাকিব ইয়াৰ কালাৰ অপশ্যন আছে ইয়াৰ কালাৰ অপশ্যনটো দেখুৱাই আছোঁ ইয়াৰ কালাৰ অপশ্যনটো চাওক এইটো আহিব ব্লু কালাৰত এইটো আহিব ব্লু কালাৰত যদি ভাল লাগে স্ক্ৰীনশ্বট লৈ ল'ব খুবেই মৰম লগা কালেকশ্যন গোটেইবোৰ ইয়াৰ কালাৰ অপশ্যন দুটাই আছে বৰ্তমান ইয়াৰ কালাৰ অপশ্যন দুটাই আছে যিটোৱে ভাল লাগে স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছএপত মেছেজ কৰিব নেক্সট গলপতাডাল চাওক এইডাল খুব মৰম লগা খেৱালি ফুল ডিজাইনত আছে ৰেড কালাৰ থাকিব যদি এডাল ভাল লাগে এডালৰ স্ক্ৰীনশ্বট লৈ ল'ব পিছফালে ধুনীয়াকৈ টাৰ্চেলত আছে এডজাষ্ট কৰি ল'ব পাৰিব কালাৰ অপশ্যন চাই লওক ইয়াৰে কালাৰ অপশ্যন আহিব এইটো ডাৰ্ক ব্লু কালাৰত আছে দেখিব ব্লেক কালাৰ যেন লাগে সেম ডিজাইনত আছে যিটো ভাল লাগে স্ক্ৰীনশ্বট লৈ ল'ব আপোনালোকৰ ইচ্ছা অনুযায়ী যিকোনো দুটা ল'ব পাৰিব 350 যদি ৰেডটো ভাল লাগে ৰেডটো স্ক্ৰীনশ্বট লৈ ল'ব আৰু ব্লেকটো ভাল লাগিলে ব্লেকটো স্ক্ৰীনশ্বট লৈ ল'ব ডিজাইনত অন্য এটা কালাৰ আছে এইটো আহিব ব্লু আৰু ফিৰোজা কম্বিনেশ্যনত খুবেই মৰম লগা হয় এইটো এটা ইউনিক কালাৰ হয় যিসকলে ল'ব বিচাৰিছে স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছএপত যদি ৰেড কালাৰত আপোনালোকৰ এইটো ভাল লাগিছে স্ক্ৰীনশ্বট ল'ব ইয়াৰে কালাৰ অপশ্যন কেইটা দেখুৱাই গৈ আছোঁ আৰু ইয়াৰ আৰু এটা কালাৰ আছে ইয়াতে গ্ৰীণ আৰু হোৱাইট কম্বিনেশ্যন আছে খুব মৰম লগা এইটো ভাল লাগিলে এইটো স্ক্ৰীনশ্বট লৈ ল'ব নেক্সট কালাৰটো আহিব অনলি গ্ৰীণ কালাৰত কমপ্লিট গ্ৰীণ কালাৰত আছে খুব মৰম লাগিছে যদি ভাল লাগে এইটো স্ক্ৰীনশ্বট লৈ ল'ব বহুত ধুনীয়া কালেকশ্যন হয় নেক্সট ডিজাইনটো চাওক এইটো যে ইমান বেছি মৰম লগা কালেকশ্যন হয় ৰেড আৰু হোৱাইট কম্বিনেশ্যনত আছে ডিজাইনটো দেখিছে বহুতেই মৰম লগা যদি এইটো ভাল লাগে এইটো স্ক্ৰীনশ্বট লৈ ল'ব ইয়াৰ কালাৰ অপশ্যন আছে কালাৰ অপশ্যনটো দেখুৱাই আছোঁ এইটো এটা ইয়াৰে কালাৰ অপশ্যন আছে যদি এইটো ভাল লাগে এইটো স্ক্ৰীনশ্বট লৈ ল'ব যিকোনো দুটা অনলি 350 ৰুপিজ শ্বিপিং ফ্ৰী নেক্সট আৰু এটা কালাৰ দেখুৱাইছোঁ জাষ্ট ৱাও কালেকশ্যন হয় এইটো কালাৰটো থাকিব ৰেড কালাৰত এইটো ভাল লাগিলে এইটো স্ক্ৰীনশ্বট লৈ ল'ব ইয়াৰে আৰু এটা কালাৰ আছে এইটো আহিব ব্লেক কালাৰ এইটো ভাল লাগিলে এইটো স্ক্ৰীনশ্বটটো চাওক এইটো আহিব ৰেড কালাৰত ইয়াৰিংছযোৰ টপত থাকিব এনেকৈ এইটো যদি ভাল লাগে এইটো স্ক্ৰীনশ্বট লৈ ল'ব ইয়াৰ কালাৰ অপশ্যন আছে ব্লেক কালাৰত দেখুৱাই আছোঁ ইয়াৰ কালাৰ অপশ্যনটো দেখিছেনে এইটো ব্লেক কালাৰত আছে ইয়াৰিংছযোৰ এনেকৈ টপত থাকিব এইযোৰ যদি ভাল লাগে এইযোৰ স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছএপত মেছেজ কৰিব নেক্সট গলপতাডাল চাওক জাষ্ট ৱাও হয় মাল্টি কালাৰত আছে বিৰাট ধুনীয়া লিভ ডিজাইনত থাকিব ইয়াৰিংছযোৰ চাওকচোন বহুত বেছি মৰম লগা এটা কালেকশ্যন হয় ওচৰৰ পৰা দেখুৱাইছোঁ জাষ্ট ৱাও কালেকশ্যন হয় যদি ভাল লাগে স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছএপত মেছেজ কৰিব অনলি 350 দুটা কালেকশ্যন শ্বিপিং ফ্ৰী নেক্সট আৰু এটা কালাৰ অপশ্যন দেখুৱাইছোঁ তাৰে সেইটো ৰেড কালাৰত আছে ছেম ডিজাইনতে কিন্তু এই কালেকশ্যনটো আপোনালোকক যিসকল শকত ডিঙিৰ হয় তেওঁলোকে বুকিং নকৰাই ভাল বুলি মই এইকাৰণে কওঁ ক্ষীণসকলে পিন্ধিলে ভাল লাগিব গোটেই ডিঙিটো আৱৰি থাকিব বেছি শকত হ'লে এইটো বস্তু অকণমান চুটি লাগিব সেইকাৰণে আপোনালোকে ক্ষীণসকলে এইটো বুকিং কৰিব মানে মাল্টি কালাৰটো ল'ব পাৰিব কিন্তু এই ৰেড কালাৰটো অলপ চুটি আছে নেক্সট কালেকশ্যনটো চাওক এইটো এটা বহুত বেছি বিচাৰি থকা কালেকশ্যন আৰু প্ৰায় ভিডিঅ'ত দেখুৱাই থকা হয় এইটো দেখিছেনে থকা মুখৰ ডিজাইন হয় বা শিলিখা ডিজাইন বুলি কয় বহুত ধুনীয়া পিছফালে ধুনীয়াকৈ টাৰ্চেলত আছে এডজাষ্ট কৰি পিন্ধিব পাৰিব যদি ভাল লাগে স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছএপত মেছেজ কৰিব কালেকশ্যনটো চাওক এইটো এটা বহুত বেছি মৰম লগা কালেকশ্যন একদম ওচৰৰ পৰা দেখুৱাইছোঁ চিম্পলত বহুত মৰম লগা কালেকশ্যন যদি ভাল লাগে স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছএপত মেছেজ কৰিব
এইটো এটা চাওক, এইটো এটা অলপ বেলেগ ধৰণৰ ডিজাইন হয়। যদি ভাল লাগে আপোনালোকে বুকিং কৰিব পাৰিব। এইটো আহিব ব্লেক কালাৰ, ডিজাইনটো দেখিছেনে? অলপ বেলেগ ধৰণৰ ডিজাইন হয়। ভাল লাগিলে স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছএপত মেছেজ কৰিব। এইটো এটা খুব মৰম লগা কালেকশ্যন, ব্লু আৰু ফিৰোজা কম্বিনেশ্যনত আছে। তাৰ চালত থাকিব, এডজাষ্ট কৰি পিন্ধিব পাৰিব। এইটো যদি ভাল লাগে এইটো স্ক্ৰীনশ্বট লৈ ল'ব। নেক্সট গল্পত এডাল চাওক, এডালো এটা ইমান বেছি ধুনীয়া কালেকশ্যন হয়, যদি পিন্ধে বহুত ভাল লাগিব। এটা কম প্ৰাইজত ধুনীয়া কালেকশ্যনসমূহ পাই আছে, আপোনালোকে লৈ থ'ব পাৰিব। সোনকালে বুকিং কৰিব, স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছএপত মেছেজ কৰিব। তাৰ চালত থাকিব, এডজাষ্ট কৰি পিন্ধিব পাৰিব। নেক্সট গল্পত এডাল চাওক, এডালো ব্লু আৰু ফিৰোজা কম্বিনেশ্যনত আছে, খুব ধুনীয়া। ইয়াৰিংযোৰ আহিব এনেকুৱা, এইটো ডিজাইনত থাকিব। যদি ভাল লাগে এইটো স্ক্ৰীনশ্বট লৈ ল'ব। এইটো যদি ভাল লাগে এইটো স্ক্ৰীনশ্বট লৈ ল'ব। নেক্সট ডিজাইনটো চাওক, এইটো এটা খুব মৰম লগা ডিজাইন হয় আৰু ইয়াৰিংছো আহিব এইযোৰ। ইয়াৰিংছ এনেকুৱা ধৰণৰ হ'ব। যদি এইটো ভাল লাগে এইটো স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছএপত মেছেজ কৰিব। কালেকশ্যনটো চাওক, বহুত বেছি মৰম লগা এটা জাষ্ট ৱাও কালেকশ্যন হয়, বিৰাট ধুনীয়া হয়। এডি কালেকশ্যন বুলি কয় এইবোৰ, দেখিছেনে? ষ্টনবোৰ বহুত বেছি মৰম লগা। এটা চিম্পল ষ্টেণ্ডাৰ্ড কালেকশ্যন হয়। এনেকৈ চেইনত থাকিব, ধুনীয়াকৈ আপোনালোকে এডজাষ্ট কৰি পিন্ধিব পাৰিব। ভাল লাগিলে স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছএপত মেছেজ কৰিব। এইটো এটা কালেকশ্যন চাওক, এইটো এটা খুব মৰম লগা কালেকশ্যন, ধুনীয়া গল্ডেন। যদি সীতাহাৰ বা তেনেকুৱা গল্ডেন দীঘল কিবা এটাৰ লগত পিন্ধিব খোজে, খুব ধুনীয়া লাগিব এই কালেকশ্যনটো। ভাল লাগিলে স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছএপত মেছেজ কৰিব। ইয়াৰিংযোৰ আহিব এইযোৰ, মাজত বৰ ধুনীয়া ফ্লাৱাৰটো থাকিব। ভাল লাগিলে স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছএপত মেছেজ কৰিব। এইটো এটা বহুত মৰম লগা কালেকশ্যন, শাৰীৰ সৈতে যদি পিন্ধিব খোজে, বিয়া আহি আছে, সৰু সৰু ছোৱালীখিনিয়ে বহুত ধুনীয়া শাৰীবোৰ পিন্ধে, তেতিয়া আপোনালোকে লেহেংগা বা শাৰীৰ লগত পিন্ধিব পাৰিব এই কালেকশ্যনটো। ভাল লাগে। চাওক, এইটো এটা খুব ধুনীয়া ডিজাইন হয়। ইয়াৰিংযোৰ এনেকৈ টপত থাকিব। এইবোৰ কালেকশ্যন ব্ৰাইড হিচাপে যদি চিম্পল এটা গল্পটা পিন্ধিব খোজে, এইবোৰ কালেকশ্যন লৈ ল'ব পাৰিব। এনি টাইম পিন্ধিব পৰা এইবোৰ কালেকশ্যন হয়। যদি ভাল লাগে স্ক্ৰীনশ্বট লৈ ল'ব। বহুতেই এটা ধুনীয়া কালেকশ্যন হয়। নেক্সট দেখুৱাইছোঁ জাষ্ট ৱাও কালেকশ্যন এটা, ইমান বেছি ধুনীয়া হয়। কমপ্লিট ছেটটো দেখুৱাই আছোঁ। এইটো ডিজাইনটো চাওক, বহুত মৰম লগা। অনলি চেইনডাল থাকিব, ছেট নহয় আচলতে। এইডাল বহুত বেছি ধুনীয়া। যদি ভাল লাগে স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছএপত মেছেজ কৰিব। এইটো চাওক, বিৰাট বেছি এটা ধুনীয়া কালেকশ্যন হয়। এইটো ডিজাইনটো দেখিছেনে? ধুনীয়াকৈ চেইনত থাকিব। ইয়াৰিংযোৰ আহিব এইযোৰ, ইয়াৰিংযোৰ আহিব এইযোৰ। যদি ভাল লাগে এই কালেকশ্যনটো আপোনালোকৰ লৈ ল'ব পাৰিব। বিৰাট বেছি ধুনীয়া হয়। ভাল লাগিলে স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছএপত মেছেজ কৰিব। যিকোনো দুটা কালেকশ্যন 350 শ্বিপিং ফ্ৰী। নেক্সট এই কালেকশ্যনটো চাওক, এইটো এটা টেম্পল জুৱেলাৰী হয়, বহুতেই ধুনীয়া বিটছৰ কাম কৰা আছে। ইয়াৰিংছ থাকিব এইযোৰ, ইয়াৰিংযোৰ এনেকুৱা হ'ব। যদি ভাল লাগে স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছএপত মেছেজ কৰিব। স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছএপত মেছেজ কৰিব। নেক্সট আৰু এটা টেম্পল জুৱেলাৰী কালেকশ্যন চাওক, ইয়াৰিংযোৰ দেখুৱাই দিছোঁ। এইটো ডিজাইনটো আহিব এনেকুৱা ধৰণৰ, খুবেই ধুনীয়া কালেকশ্যন। যদি ভাল লাগে স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছএপত মেছেজ কৰিব। কমপ্লিট ছেটটো আপোনালোকে দেখুৱাই দিলোঁ, এইখিনি স্ক্ৰীনশ্বট লৈ ল'ব। নেক্সট এটা কালেকশ্যন চাওক, এইটো কালেকশ্যন এটা বিৰাট ধুনীয়া নেকলেছ ছেট হয়। যিসকলে বিয়াৰ কাৰণে অলপ কম প্ৰাইজত বিচাৰি আছে, তেওঁলোকে ল'ব পাৰিব। ইয়াৰিংযোৰ দেখিছেনে? ইয়াৰিংযোৰ এনেকুৱা হ'ব আৰু ইয়াৰ লগত এডাল কপালিও আছে। এই ছেটটো যদি ল'ব খোজে, আপোনালোকে স্ক্ৰীনশ্বট লৈ ল'ব। বিৰাট ধুনীয়া ডিজাইন, ওচৰৰ পৰা দেখুৱাইছোঁ। কালেকশ্যনসমূহ মই দেখুৱাই দিলোঁ। আপোনালোকৰ যিটোৱে ভাল লাগে গোটেইখিনি মই দেখুৱাইছোঁ। এটা এটাকৈ স্ক্ৰীনশ্বট ল'ব। যিকোনো দুটা 350 টকা শ্বিপিং ফ্ৰীত ল'ব পাৰিব। যিকোনো দুটা শ্বিপিং ফ্ৰী 350 টকা। ছিংগল এটা দিয়া নহয়, দুটা পিচ ল'বই লাগিব। আজিৰ ভিডিঅ'টো এইখিনিতে সামৰিছোঁ। ধন্যবাদ।